কৃষি বিভাগৰ বিষয়াই পথাৰলৈ যাবই লাগিব। কৃষি বিভাগৰ বিষয়াক ধমক, কাৰো মুখলৈ কোৱাৰ প্ৰয়োজন নাই। বিধানসভাৰ মজিয়াৰ পৰা বিষয়াক সকিয়নি দুজনকৈ বিজেপি বিধায়কৰ। কিছুমান ভুৱা খেতিৰ নামত খেতিয়ক থাকে, তেওঁলোকে প্ৰথমেই চাওক কৃষি বিভাগৰ একাংশ বিষয়াক লৈ কিমান খং চতিয়াৰ বিজেপি বিধায়ক পদ্ম হাজৰিকাৰ। চৰকাৰ হলে কৃষি বিভাগত চাকৰি কৰিব নালাগে। পথাৰলৈ যাবলৈ টান পোৱা বিষয়াক কৃষি বিভাগ এৰিবলৈ বিধানসভাৰ পৰাই কঠোৰ বাৰ্তা বিধায়কজনৰ। একাংশ বিষয়া আছে, তেওঁলোকে জিলালৈ যাবলৈ টান পায়, তেওঁলোকে পথাৰলৈ যাবলৈ টান পায়। সেই বিষয়াসকলে দরকার হলে কৃষি বিভাগত চাকরি করব না লাগে। কৃষি বিভাগের বিষয়াই পথারে যাবই লাগিব, জিলাই জিলাই ঘুরবই লাগিব, কত কি পটেনশিয়ালিটি আছে সেই কামখিনি করবলে আমার সরকারে শক্তিশালী পদক্ষেপ লোক, কারো মুখলে চার প্রয়োজন নাই। কেবল পদ্ম হাজরিকাই নহয়, মন্ত্রী অতুল বরার কৃষি বিভাগত চলি থাকা দুর্নীতি অনিয়ম বিধানসভাত উদঙালে বিরোধীর বিপরীতে শাসকীয় আন এজন বিধায়ক মৃণাল শইকীয়াই। ৰাজ্যত এতিয়া প্ৰকৃত খেতিয়কক বঞ্চিত কৰি ভুৱা কৃষকে লৈ আছে সা সুবিধা। সদনত গুৰুতৰ অভিযোগ মৃণাল শইকীয়াৰ। এটা কথা চাবলৈ যে প্ৰকৃত খেতিয়কসকলে অফিচলৈ তাতবাতি কৰাৰ মানসিকতা নাথাকে, সময় নাথাকে, তেওঁলোকে খেতিৰ লগত সদায় জড়িত হৈ থাকে। কিন্তু কিছুমান ভুৱা খেতিৰ নামত খেতিয়ক থাকে, তেওঁলোকে অফিচৰ লগত তাতবাতি কৰি অফিচাৰ বিষয়া কৰ্মচাৰী সকলোৰে লগত এটা সম্বন্ধ থাকে, সেইকাৰণে যিকোনো বস্তু আহিলে তেওঁলোকে প্ৰথম খবৰটো পায়। এতিয়াও বিঘা বিঘা খেতি কৰি থকা মানুহে এতিয়া বহুতে আজিলৈকে এটা স্প্ৰে মেচিনো পোৱা নাই, আৰু খেতি নথকা মানুহে বহুতে বছৰি বছৰি স্প্ৰে মেচিন পাই আছে, যিটো তেওঁ গৈ পেলাই আকৌ কাৰোবাক বিকেগৈ। কৃষি বিভাগৰ জিলাৰ কাৰ্যালয়সমূহত প্ৰকৃত খেতিয়কৰ তালিকা প্ৰস্তুত কৰি আঁৰি থবলৈ আহ্বান বিধায়কজনৰ। লগতে ভুৱা কৃষকৰ বিৰুদ্ধে ৰাজ্যজুৰি বৃহৎ অভিযান চলাবলৈও মন্ত্ৰী অতুল বৰাক এক প্ৰকাৰৰ পৰামৰ্শ দিলে বিধায়কজনে। সেইকাৰণে এইখিনি আশা দূৰ কৰিবলৈ ভাবোঁ যে এটা বহুত ডাঙৰ অপাৰেশ্যন আমাৰ মাননীয় কৃষিমন্ত্ৰী ডাঙৰে কৰিব লাগিব, যে প্ৰকৃত খেতিয়কৰ লিষ্ট এখন থাকিব লাগিব প্ৰত্যেক জিলাৰ অফিচত এডিঅ'ৰ লগত, আৰু কিবা যদি সা সুবিধা আহে প্ৰথম তেওঁলোকক অফিচৰ পৰাই জনাব লাগিব। কৃষি বিভাগৰ কৰ্তন প্ৰস্তাৱৰ বিৰোধিতা কৰি সদনত বক্তব্য দিওঁতেই বিধায়ক মৃণাল শইকীয়াই উত্থাপন কৰিলে আন এক সমস্যাৰ কথা। বান্দৰৰ উপদ্ৰৱৰ বাবে বহু জিলাত কৃষকে খেতি কৰিব নোৱাৰাৰ কথা উল্লেখ কৰি মৃণাল শইকীয়াৰ আশংকা, বান্দৰক নিয়ন্ত্ৰণ নকৰিলে অসমত এদিন দুৰ্ভিক্ষ হ'ব। আৰু এই বান্দৰৰ জনসংখ্যা বৃদ্ধিৰ হাৰটো ইমান বেছি যে এই গতিত গৈ থাকিলে কিন্তু অসমত দুৰ্ভিক্ষ হ'ব। সকলোৱে এইটো গুৰুত্ব সহকাৰে ল'ব যে অসমত দুৰ্ভিক্ষ হ'বগৈ যদি বান্দৰৰ সমস্যাটো সমাধান নহয়। নিউজ ডেস্ক ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।